नमस्कार बंधुअल ज्ञान आसाम स्वागत अपना आज मैं अपना ऊर लिशो एट घर उपाय दृष्टिशक्ति बृद्धि घर उपाय जी उपाय व्यवहार कर आप लोग अति सोकाले अपना जी चकुर दृष्टिशक्ति दृष्टिशक्ति बृद्धि पार्टी अपना देह मनो सुस्थ हम स्मृति शक्ति बढ़ उपाय जी उपाय व्यवहार कर अति सोकाले यहाँ काम अपने पड़े बर्तमान समाज जीत शिशुपा आदि बृद्ध बयस बहुत मानुए जी चश्मा पिना देखा गई है और विशेषको शिशुस कम बयसते चश्मा लबलगिया जो सीतर दृष्टिशक्ति कम पढ़ा शुना करो आखरबूर भलि नेदेखे माथा विषाबले धरे एने हमें जीत डाक्टर ऊर ले जाऊ डाक्टर चश्मार परामर्श दिए लबले लाख लाखर पवर बढ़े चश्मार एने जी अपना शिशुटी आपुनी बर्तमान जी एने कबल पड़े चश्मा पिंधे धरी से कम बयसते तैयार घर उपाय व्यवहार कर दृष्टिशक्ति बृद्धि रख पड़े चश्मार प्रयोजन नह गति के देरी नक अपने जी घर उपाय आसे जी बस्तु संरक्षण कर किसुदिन खाले अपना जी देह जी स्मृतिशक्ति बृद्धि हम चकुर पावर बढ़ते स्मृतिशक्ति बृद्धि हर दृष्टिशक्ति अपना बृद्धि हमें धरव जब शिशु अवस्था अपनी शिशु खुआ विचार से तार उपाय कम और जी अपनी बृद्ध है अपना आधा बयस तथा अपनी खा पड़े एक विध बस्तु बस विशेष घरते पा बस्तु है कि प्रथम आपनक दरकार हम सब गुटि सब आपलोल सकते चीनी पा जी सब्त बहुत औषधि गुण थके आहार ग्रहण कर पिछद आम सब खाँ सब खाले आम जी हजम शक्ति बढ़े आहार ग्रहण कर पिछड़ा सब खुआ विशेषको प्रयोजन दृष्टिशक्ति बृद्धि हमें सब प्रयोजन हम आपलोक एमाह मान कन्टिन्यू आपलोर काम तो लगे प्रथम आपलोर बेसि सब ना बस्तुविधित बनबले आपलोर एबाटीमान सब भलिदे लब तार पिछते आपलोर प्रयोजन हम बदाम बदाम एक बाटी लै लब सब एक बाटी लब तार पिछते मिश्री आपलोक प्रयोजन हम मिश्री एबाटी आपलोर लै लब तार पिछते सबखिनि भलिदे भाजिब शुकान आपलोर टेवा एखनत केराहित भलिदे भाजिब तार गोंध नोलैक भलिदे भाजि लब तार पिछते बदामखिनिओ तेनेधरणे भाजि लब तार पिछते সেইখিনি এটা মিক্সি সহায়ত ভালদৰে গুড়ি কৰিব সবখিনি এক্সট্ৰাকে গুড়ি কৰিব তাৰ পিছতে বাদামখিনিও এক্সট্ৰাকে গুড়ি কৰিব তাৰ পিছতে মিশ্ৰিখিনি পটাত পিছি লব নহলে মিক্সি সহায়ত তাৰ গুড়ি কৰি লব তিনিটা সংমিশ্ৰণ কৰি পেলাই আপোনালোকে কি কৰিব লাগিব যদি আপোনাৰ শিশু অৱস্থাৰ পৰা যদি আপুনি দৃষ্টিশক্তি বৃদ্ধি কৰাবলৈ বিচাৰিছে এতিয়া আপোনাৰ শিশুটিক বা আপোনাৰ যদি বৰ্তমান অৱস্থাৰ যদি আপোনাৰ ল'ৰা ছোৱালী যদি চশমা পিন্ধিব ধৰিছে কম বয়সতে তেতিয়াহলে যদি তেওঁ চশমা আপোনালোকে অঁতৰাব বিচাৰিছে দৃষ্টিশক্তি বৃদ্ধি কৰাই যাতে চশমা দি পিনে সকলো ভালদৰে দেখিবলৈ ধৰে তেনেধৰণে যদি কৰিব বিচাৰিছে যদি সিহঁতে এবিধ খাবলৈ মন নকৰে সৰু অৱস্থাত তেতিয়াহ'লে আপোনালোকে গাখীৰৰ লগত এবিধ খুৱাব পাৰিব আৰু যদি আপোনালোকে নিজে খাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে কি কৰিব ৰাতিপুৱা শুই উঠাৰ পাছত চাহ টা নোখোৱাৰ আগত আপোনালোকে কি কৰিব গৰম পানী কুহুমীয়া গৰম পানীৰ লগত তাৰ তিনিটা বস্তু সংমিশ্ৰণৰ এক চামুচ ভালদৰে গুলি ল'ব গুলি পেলাই সেইখিনি চাহ টা নোখোৱাৰ আগত খাই দিব এনেকৈ দিনটোত দুবাৰ কৰিব ৰাতিপুৱা এবাৰ গধূলি এবাৰ আপোনালোকে এসপ্তাহমানৰ পিছত নিজে অনুভৱ কৰিব আপোনাৰ যি চকুৰ পাৱাৰ লাহে লাহে বাঢ়িবলৈ ধৰিছে মনো সুস্থ হ'বলৈ ধৰিছে আপোনাৰ যি স্মৃতিশক্তিও বাঢ়িবলৈ ধৰিব কাৰণ যিহেতু চফ্টত বহুতো ঔষধি গুণ থাকে লগতে বাদামো কণ্টিনিউ যদি আপুনি খাবলৈ ধৰে আপোনাৰ স্মৃতিশক্তি বঢ়াৰ লগতে বহুতো দেহৰ যি জঠৰতা দূৰ কৰে আৰু লগতে এই যদি আপুনি কণ্টিনিউ এমাহ দুমাহমান যদি ব্যৱহাৰ কৰে আপোনালোকক আপোনালোকৰ যি দৃষ্টিশক্তি সেই দৃষ্টিশক্তি সুস্থ হ'ব যদি আপোনাৰ দৃষ্টিশক্তি খুব কম যদি আপুনি ভালদৰে নেদেখে বা যদি খুব জুমি চালে যদি মাথা বিষ হয় এনেধৰণৰ সমস্যাবোৰ অতি সোনকালে দূৰ হ'ব যদি শিশুক খুৱাব বিচাৰিছে যদি আপোনালোকৰ যি ল'ৰা ছোৱালী যদি কম বয়সতে চশমা পিন্ধিব ধৰিছে তেওঁ যদি খুব চশমা পিন্ধাবলৈ নিবিচাৰে আকৌ নিপিন্ধিলেও যদি নহয় তেনেকুৱা হ'লে তেওঁক অতি সোনকালে এইবিধ সংমিশ্ৰণ কৰি পেলাই এইবিধ ঔষধ ব্যৱহাৰ কৰক চাব অতি সোনকালে আপুনি ফল পাব গতিকে আপুনি বৃদ্ধ অৱস্থালৈকে আপুনি যদি স্মৃতিশক্তিৰ লগতে দৃষ্টিশক্তিটো ৰাখিব বিচাৰিছে তেতিয়াহ'লে এইবিধ আপোনালোকে যিমান দিন মন যায় খাই থাকিব পাৰে কাৰণ এইটো এয়ে কোনো এফেক্ট নকৰে আপুনি দীঘলীয়া